শ্রদ্ধার শিক্ষাগুরু বন্ধু বান্ধবী সকল, আপোনালোক ইতিমধ্যে মিউচুয়াল ট্রান্সফারৰ যেটো পোর্টেল এক্টিভেট হওয়া দেখা পাইছে আৰু কিছুমানে এপ্লাই কৰিছে, এপ্লিকেশন একসেপ্ট হৈছে আৰু কিছুমানৰ এপ্লিকেশন রিজেক্ট হৈছে বিভিন্ন টেকনিক্যাল কাৰণত। তো সেইখিনি কথা মই অলপ আপোনালোকক অবগত ডিটেইলস অবগত কৰাৰ কাৰণে ভিডিওটো বনাবলৈ চেষ্টা কৰি আছো। আপোনালোকে ভিডিওটো চাওক আৰু গোটেইখিনি কথা ভালদৰে বুজি পাওক। ইয়াতে কৈছে ইউজাৰ মেনুয়েল যিটো আমাক দিছে মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে, সেই তাতে কোৱা আছে যে দ্য ফলোয়িং মেনশ্যন ক্ৰাইটেৰিয়াজ শ্বুড মেচ বিফৰ এপ্লাইং মিউচুৱেল ট্ৰান্সফাৰ। এই তলত দিয়া ক্ৰাইটেৰিয়াবিলাক মেচ কৰিব লাগিব দুজন টিচাৰৰ। স্কুল কেটেগৰি, স্কুল কেটেগৰি বুলি কোৱাৰ লগে লগে আমি কি বুজি পাওঁ? এল পি স্কুলৰ টিচাৰ এজন আনটো এল পি স্কুলৰ টিচাৰৰ লগত মিউচুৱেল এপ্লাই কৰিব পাৰিব। এম ই স্কুলৰ এজন টিচাৰ আন এটা এম ই স্কুলৰ টিচাৰৰ লগত এপ্লাই কৰিব পাৰিব। আৰু এম ভি স্কুলৰ টিচাৰ এম ভি স্কুলৰ বেলেগ এটা টিচাৰৰ লগত এপ্লাই কৰিব পাৰিব। কিন্তু এম ই স্কুল ক্লাছ ছিক্সৰ পৰা এইটোলৈকে থাকে আৰু এম ভি স্কুলত ক্লাছ ওৱানৰ পৰা এইটোলৈকে থাকে। তো এম ই স্কুলৰ টিচাৰ এজন যদি এছিষ্টেণ্ট টিচাৰ আৰ্টছৰ হয়, তেখেতে কি এম ভি স্কুলৰ এম ই কেটেগৰীৰ যিখিনি টিচাৰ আছে তেখেতৰ লগত এপ্লাই কৰিব পাৰিবনে নাই, এই ধৰণৰ কথা। ইয়াত যি কৈছে স্কুল কেটেগৰী, এই কথাটো কোৱাৰ মোৰ মূল কাৰণ এইটোৱে হৈছে যে মোৰ এজন বন্ধুৱে আজি এপ্লাই কৰিবলৈ চেষ্টা কৰিছিল। তেখেতে আছিলে তোমাৰ ৰিজাৰ্ভ কেটেগৰী টেট কোৱালিফাইড টিচাৰ, আৰু এজন আছিলে যাৰ লগত এপ্লাই কৰিব বিচাৰিছিল তেখেত আছিলে জেনেৰেল কেটেগৰী টেট কোৱালিফাইড টিচাৰ। গতিকে এই দুজনৰ এই গোটেইখিনি কাম কৰি গৈ গৈ যেতিয়া এই টেট কেটেগৰীত আহিছিলে তেতিয়া সিহঁতৰ এপ্লিকেশ্যন ৰিজেক্ট হৈ গ'ল। কিয়? সিহঁতৰ টেট কেটেগৰীটো মেটচ কৰা নাই, এইটো কাৰণত সিহঁতৰ এপ্লিকেশ্যন ৰিজেক্ট হৈছে। এইটো এটা চিন্তনীয় বিষয়। তাৰপিছত কৈছে টিচাৰ কেটেগৰী, টিচাৰ কেটেগৰী বুলি কোৱাৰ লগে লগে আমি কি বুলি, যেনেকুৱা ছায়েন্স গ্ৰেজুৱেট টিচাৰ, ছায়েন্স গ্ৰেজুৱেট টিচাৰৰ লগত এপ্লাই কৰিব, আৰ্টছ গ্ৰেজুৱেট টিচাৰ, আৰ্টছ গ্ৰেজুৱেটৰ লগত এপ্লাই কৰিব, এল পি স্কুলৰ এছিষ্টেণ্ট টিচাৰ, এল পি স্কুলৰ এছিষ্টেণ্ট টিচাৰৰ লগত মিউচুৱেল এপ্লাই কৰিব পাৰিব। তাৰপিছত টিচাৰ ডেজিগনেশ্যন বুলি ক'লে আমি কি কওঁ? এছিষ্টেণ্ট টিচাৰ, এছিষ্টেণ্ট টিচাৰ, ছায়েন্স গ্ৰেজুৱেট টিচাৰ, ছায়েন্স গ্ৰেজুৱেট টিচাৰ, আৰ্টছ গ্ৰেজুৱেট টিচাৰ, আৰ্টছ গ্ৰেজুৱেট টিচাৰ, পষ্ট গ্ৰেজুৱেট টিচাৰ, পষ্ট গ্ৰেজুৱেট টিচাৰ, এইবিলাকক ডেজিগনেশ্যন বুলি কোৱা হয়। কিন্তু মাজতে গৈ পেলাই দেখা যায় যে সিহঁতৰ টেটৰ কেটেগৰীটো এটা বাধাৰ সৃষ্টি কৰিবলৈ সক্ষম হৈছে বা কৰি আছে। তাৰপিছত কৈছে মিডিয়াম অফ স্কুল, মিডিয়াম অফ স্কুল বুলি কোৱাৰ লগে লগে আমি দেখা পাইছোঁ যে আমাৰ এছামিছ মিডিয়ামৰ স্কুলত হিন্দী মিডিয়ামৰ টিচাৰ ৰিক্ৰুইটমেণ্ট হৈছে, বাংলা মিডিয়ামৰ স্কুলত এছামিছ মিডিয়ামৰ টিচাৰ ৰিক্ৰুইট হৈছে, এছামিছ মিডিয়ামৰ স্কুলত বাংলা মিডিয়ামৰ হিন্দী মিডিয়ামৰ টিচাৰ ৰিক্ৰুইট হৈছে। এই যে ভিতৰত যিটো টেকনিকেল ইছ্যু আছে, এই টেকনিকেল ইছ্যুবিলাক শ্বৰ্ট আউট কৰিব লাগিব আৰু ছল্ভ কৰিব লাগিব, তেতিয়াহ'লেহে আমাৰ বিভিন্ন শিক্ষকে মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কৰাৰ কাৰণে সক্ষম হ'ব। নহ'লে কিন্তু এই যে পৰ্টেল ডেভেলপ কৰিছে এই পৰ্টেলটোৰ অর্থ নোহোৱা হৈ যাব, মেক্সিমাম টিচাৰে এপ্লাই কৰিব নোৱাৰিব। ইমান সৰু সৰু কথাত যদি চৰকাৰে গুৰুত্ব আৰোপ কৰে তেতিয়াহ'লে কিন্তু ট্ৰান্সফাৰৰ নামত এটা ভেকু ভাওনাহে হোৱা বুলি আমি ক'বলৈ বাধ্য। সেইকাৰণে মই শিক্ষকসকলক ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে গোটেইখিনি কথা, আপোনালোকে এপ্লিকেশ্যন কৰাৰ সময়ত যিবিলাক টেকনিকেল ইছ্যু আপোনালোকৰ লগত এৰাইজ হৈ আছে সেই গোটেইখিনি ইছ্যু লৈ পেলাই আপোনালোকে চিফ মিনিষ্টাৰ, তাৰপিছত এডুকেশ্যন মিনিষ্টাৰ, এডুকেশ্যন কমিশ্যনাৰ, ডিৰেক্টৰ, এইসকলক আপোনালোকে টুইট কৰক, হোৱাটছএপৰ জৰিয়তে মেছেজ দিয়ক বা ইমেইল কৰক, যিকোনো সিহঁতৰ অৱগত কৰক গোটেইখিনি কথা যে ছাৰ আমি এনেকুৱা ধৰণৰ সমস্যাত ভুগি আছোঁ। হয়তো বা চৰকাৰে এই গোটেইখিনি কথাৰ ভিতৰৰ কথাখিনি ইতিমধ্যে হয়তো গম পাইছেনে পোৱা নাই মই নাজানো, কিন্তু সকলোৰে সুবিধা হোৱাৰ স্বাৰ্থত আমি এইখিনি কাম কৰা উচিত যে আপোনালোকে যদি ভিতৰুৱা কথাবিলাকৰ কাৰণে কিবা টেকনিকেল ইছ্যুৰ কাৰণে আপোনাৰ এপ্লিকেশ্যনটো ৰিজেক্ট হৈ গৈ আছে তেতিয়াহ'লে আপোনালোকে ডিপাৰ্টমেণ্টক বা অথৰিটিক জনাব লাগে। এইখিনিয়েই মোৰ ৰিকুৱেষ্ট। এইকাৰণে ইয়াতে কৈছে ছাবজেক্টৰ কথা এটা আছে যে ছাবজেক্টটো মেটচ কৰিব লাগে। এতিয়া চাওক এম ই স্কুলৰ ক্ষেত্ৰত মই কথাটো কৈছোঁ, এম ই স্কুলৰ এজন এছিষ্টেণ্ট টিচাৰ আৰ্টছ যিটো থাকে সিহঁতে কিন্তু ছাবজেক্টৰ কোনো কথা নাই, এছামিছ পঢ়াব লাগে, ছ'চিয়েল ছায়েঞ্চ পঢ়াব লাগে, ইংলিছ পঢ়াব লাগে, হিন্দীও পঢ়াই কিছুমানে। তো এই এজন এজন ছ'চিয়েল এছিষ্টেণ্ট টিচাৰ আৰ্টছৰ সেই মানুহজনে, সেই টিচাৰজনে যদি কোনোবা স্কুলত ইংৰাজী পঢ়ায়, কোনোবা স্কুলত এছামিছো পঢ়াব পাৰে, তো সিহঁতৰ ক্ষেত্ৰতো ছাবজেক্ট মেটচ নকৰিবও পাৰে। ইয়াতে কিন্তু ছাবজেক্টৰ ক্ষেত্ৰত ৰিলেক্সেশ্যন দিছে অনলি এল পি স্কুলৰ টিচাৰৰ কাৰণে, এল পি স্কুলৰ টিচাৰৰ কাৰণে ছাবজেক্টটো মেনেচাৰী বা মেণ্ডেটৰী নহয়, কিন্তু বাকীবিলাকৰ কাৰণেতো ছাবজেক্ট মেণ্ডেটৰী হ'ব। তো এই ক্ষেত্ৰত ছাবজেক্টৰ কথাটো মই খালি বুজি পাইছোঁ যে ছায়েন্স টিচাৰে ছায়েন্স আৰু মেথছ পঢ়ায়, বেলেগ এখন স্কুলৰো ছায়েন্স টিচাৰে ছায়েন্স আৰু মেথছে পঢ়ায়, কিন্তু এছিষ্টেণ্ট টিচাৰ আৰ্টছ যিসকলে আছে সেইসকলৰ ছাবজেক্টটোকে একচুৱেলি এছামিছ লিখিব না ইংৰাজী লিখিব না ছ'চিয়েল ছায়েঞ্চ লিখিব। কোনোবা এখন স্কুলত এজন এছিষ্টেণ্ট টিচাৰে ছ'চিয়েল ছায়েঞ্চ আৰু ইংৰাজী পঢ়ায়, সি এজন বেলেগ এখন স্কুলৰ এছিষ্টেণ্ট টিচাৰ আৰ্টছৰ লগত মিউচুৱেল এপ্লাই কৰিব যিয়ে আপোনাৰ ইংৰাজী আৰু হিন্দী পঢ়ায়, তেতিয়া সিহঁতৰ ছাবজেক্টটোতো মিছমেচ হৈ যাব, তাৰ মানে কি সিহঁতে এপ্লাই কৰিব নোৱাৰিব নেকি, এইটোৱে মোৰ প্ৰশ্ন। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে নিজে যিখিনি প্ৰব্লেম ফেচ কৰি আছে এই প্ৰব্লেমখিনি সম্পৰ্কে চৰকাৰক, ডিপাৰ্টমেণ্টক যিকোনোভাৱে আপোনাৰ টুইট কৰি হওক, হোৱাটছএপত মেছেজ কৰি হওক, টেলিফোন যোগে হওক বা আপোনাৰ মেইল যোগে হওক মেছেজ কৰক আৰু গোটেইখিনি কথা চৰকাৰক অৱগত কৰক। সিহঁতে এই বস্তুটো শ্বৰ্ট আউট কৰি চলিউশ্যন কৰাৰ কাৰণে যিটো চেষ্টা কৰিব, আৰু আপোনালোকে দুই এদিন ধৈৰ্য ধৰক, সকলো আশা কৰিছোঁ সকলো প্ৰব্লেম ছল্ভ হৈ যাব। আজিৰ ভিডিঅ'ত এইখিনিয়ে, ধন্যবাদ।